Hello viewers, কি খবৰ আপোনালোকৰ? কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আশা কৰোঁ আপুনি ভালে আছে। Welcome to my YouTube channel. Welcome to my YouTube channel. আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। আপোনালোকে ভিডিঅ'টো চাব। আৰু লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। ধন্যবাদ। চ' বিহুৰ ভিডিঅ' এনেকৈ বনোৱা নহ'ল, তথাপিও আমি ফাৰ্ষ্ট ডে যেতিয়া গৰু বিহু আছিলে তেতিয়া এনেকৈ আমাৰ গৰু নাই, তথাপিও ছাগলী দুটামান আছে, তো তাহাঁতক গা চা ধুৱালোঁ। তেনেকৈ আৰু বিহুত জেঠাইহঁতেও মাতিছিলে, তাতেও খাবলৈ গ'লোঁ, নিমন্ত্ৰণ জনাইছিলে ভাত খোৱাকৈ, তো তাতেও গ'লোঁ। তো দেখাই আছোঁ, আপোনালোকে চাই থাকক। এইটো বিহুৰ জাষ্ট মই কেইটামান ক্লিপ আপলোড দিছোঁ আৰু গোটেই বিহুটো আপোনাৰ তেনেকৈ নাই। আহোঁতে ৰাতি হ'ল জেঠাইহঁতৰ পৰা, তেতিয়া ফাংচনো চালোঁ। তো কেইটামান ক্লিপ আপলোড দিছোঁ, সেইকেইটা চাই লওক। তাৰপিছত নেক্সট ভিডিঅ'টো আপোনাৰ ষ্টাৰ্ট হৈ যাব। চাই থাকক, ভিডিঅ'টো এণ্ডলৈ চাব। খাই আছে। বছৰে বছৰে বাঢ়ি যা, লাও খা বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা, লাও খা বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা, খা বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা, লাও খা বেঙেনা খা, বছৰে বছৰে বাঢ়ি যা। ঘৰত কোনোবা আছে নাই? আলহী আহিছোঁ। এইটো বিহুৰ নিমন্ত্ৰণ দিছে, এনেকৈ খানাবোৰ আহি পাইছে এতিয়া, এফালৰ পৰা লৈ আহিছে। এইটো তপদাই খাই আছে। এইটো কি আনিছে? আনক আনক। আৰু কিবা কিবি আহি আছে, আৰু স্পেচিয়েল আইটেম আছে। এইটো কি আলু ভাজি? তপদা কিবা এটা কোৱা। মোৰ থালিত আপুনি কৈ থাকক। কি কৈ আছিলে? দেউতাৰ বিষয়ে কি গোচৰ লগাই আছিলে? কৈ থাকক এতিয়া। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। ৱেলকাম টু মাই ইউটিউব চেনেল। আজি গৈ আছোঁ নৰ্থ গুৱাহাটী। আমাৰ তপদাক থবৰ কাৰণে। ইমান দিন থাকিলে আমাৰ ঘৰত
আমাৰ ঘৰত বহুত দিন থাকিলে কমেও 25-30 দিনমান থাকিলে চাগে নাই ইমান মানে হ'ব আৰু দিনে ৰাতি আছে তো সববিলাক কাউণ্ট কৰিছোঁ তো তাক আজি থবৰ কাৰণে গৈ আছোঁ তো ভণ্টিও ওলাইছে আৰু নৰ্থ গুৱাহাটীত কিবা এটা প্ৰগ্ৰাম আছে এই প্ৰগ্ৰাম মানে আপোনাৰ হনুমান জয়ন্তী আছে তাৰে তো হনুমান পাঠ পঢ়ি আছে তো সেইটোকে চাই আহোঁ বুলি ভাবিছোঁ তো ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লা এই তপক বিচাৰিব খেদালোঁ কিন্তু নাই তপ নাই ইয়াত দুটা অকলে অকলে আহি আছে ঐ দুটা আৰু ভণ্টি আৰু আমাৰ টিকলা পানীৰ বটলটো থাকিবই মানে তাৰ তাতে ঐ তাপক বিচাৰিব খেদাইছিলোঁ কিন্তু তই দেখিয়ে নাই ইয়ে হেৰাল দেখোন ইমান আগত কিয় নামিব লাগে বাবু আমি ক'ত যাম আমি ক'ত যাম আমি ক'ত যাম এতিয়া এতিয়াহে আহিছে এতিয়া আহিছে এইটো কোন আহিছে এইটো কোন মামা তাপ মামা তই হেৰাই গেলি ক'ত গৈছিলি আহি পালে এতিয়া ভণ্টি আহি পালে ভণ্টিৰ ল'ৰাটো আহি পালে তো আমি গৈ আছোঁ এতিয়া আমি ষ্টাৰ্ট কৰোঁ এতিয়া নৰ্থ গুৱাহাটী গৈ আছোঁ নৰ্থ গুৱাহাটীত হনুমান চালিচা পঢ়ি আছে তো তাতে অলপমান চাই আহোঁ কি হৈ আছে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ এই ৰ সেনেকৈ নাহিবি মাৰি ধৰ মোবাইলটো ধৰ বাবু কি হৈছে বাবু বাবু তাৰপিছত তোমাক দিছে নহয় নামি আনি আৰু মোক নমাইও দিছে নহয় কিয় খাব দিয়া নাই দিছে দেখোন মোক নমাই নহয় পিছত যে মোক নমাই তোমাক ফুটনি পেলাই আনি দিছে দিয়া নাই ৰহনক আৰু তোমাক যে চিপছ কিনি দিছে আৰু ঠাণ্ডা কিনি দিছে দিয়া নাই চিপছটো তোমাক দিয়া নাই কোনে খালে চিপছটো মামীয়ে খাই দিলে তোমাৰ কাৰণে আনা চিপছটো মামীয়ে খাই দিলে তো মুন মামাই কোৱা নাই তুমি মুন মামাক এতিয়া ভাল পোৱা নে বেয়া পোৱা চিপছ নিদিয়াৰ কাৰণে বেয়া পোৱা হয় নেকি আৰু মামীক ভাল পোৱা চিপছ দিছে হা আৰু কি দিয়ে মুন মামা কি কিয় বেয়া অ' তোমাক চিপছ দিয়া নাই সেইকাৰণে বেয়া অঁ কিমান বেয়া বহুত বেয়া নেকি হয় নেকি মই এইটো মুন মামাক দেখাই দিম ভিডিঅ'টো মুন মামাই তোমাক দিব ভালকে ঘৰত গৈ ফালে দিব তোমাক হ'ব দেখাম এইটো নেদেখালে 2 পেকেট চিপছ দিবা সঁচা নে কেতিয়া দিবা কেতিয়া দিবা নাই মোক এতিয়াই দিব লাগিব মোক এইখন এই যিখন দেখা পাইছিলোঁ কালি এইখন এইটো এমছলৈ বনাই আছে সেই বহুত ডাঙৰ ব্ৰিজ হ'ব দে অঁ এইটো ব্ৰিজটো বনাই আছে কনষ্ট্ৰাকশ্যন চলি আছে সোনকালে হ'ব যেন পাইছোঁ আৰু 24ত ক্লিয়াৰ হ'ব মজা এইখন ব্ৰিজ Vamos,
হনুমানটো চা অঁ ইয়াতে কি প্ৰত্যেক বছৰে হয় নেকি? এবাৰতো ইমান ডাঙৰ কৰি ফাৰ্ষ্ট হৈছে ইয়াতে ফাৰ্ষ্ট হৈছে অঁ এইখিনি জাগা নিজে তাতে কৰে মানে এইখিনি জেগাত ফাৰ্ষ্ট হৈছে আগতে তাৰমানে ক'ত হৈছিলে ইয়াতে কৰে এইখিনিতে অলপমান সেইটো চাইডে কুশল এতিয়া বালিত ফাৰ্ষ্ট টাইম কি মজা লাগছে না ভিতৰলৈ সোমাই গৈ আছোঁ এইটো দেখিছে হনুমান মূৰ্তি এটা জয় শ্ৰীৰাম জয় শ্ৰীৰাম হনুমানটো চাওঁ ব'ল ইমান ডাঙৰ বে অঁ ইয়াতে কি হৈছে এইফালে ভোট দি আছে এইয়া মন্দিৰ কেনেকুৱা ইয়াতে চেণ্ডেল জোতা খুলিব লাগিব দে দে খোল তো মোৰ মা আৰু ভণ্টি হয় আমি ভিতৰলৈ সোমাই গৈ আছোঁ চাওক না ইমান ডাঙৰ সভাঘৰ বাপৰে বহুত দূৰলৈ আছে আগলৈ গৈ আছোঁ দৌৰ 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 চ' আগত ভয়ানক লাইন আছিলে চ' আমি নৰখি ছাইডেৰে তাৰকে নিচেছে আমি পাৰ হৈ গ'লোঁ তো পাৰ হৈ গৈ অকণমান আগত গৈ পেলাই দেখিলোঁ ইয়াতে প্ৰসাদ যাৰ যাৰ কুপন আছে সিহঁতে প্ৰসাদ পাব চ' টপৰ চিনাকি আছিলে চ' আমি তেনেকৈ সোমাই পিনে তাৰকে নিচেছে প্ৰসাদ ল'লোঁ আৰু প্ৰসাদত কি কি দিলে আপোনালোকক দেখাই আছোঁ ব'লক এবাৰ ষ্টেজৰ ওপৰৰ পৰা হনুমানৰ আশীৰ্বাদ লৈ আহোঁ তো ওপৰত উঠি আছোঁ আমি এবাৰ দৰ্শন কৰি আহোঁ আৰু কি কি আছে আপোনালোককো দেখাই গৈ আছোঁ আপোনালোকে চাই থাকক দৰ্শন একচুৱেলি আপোনাৰ ইয়াতে যজ্ঞ শেষেই হৈ গ'ল আমি বহুত লেটলি আহি পালোঁ চ' এইটোৱে ষ্টেজ হয় চ' গৈ ফালে আমি গোটেইবোৰে অকণমান আশীৰ্বাদ ল'লোঁ বাবাৰ ওচৰত জানিব পৰা মতে হিমন্ত বিশ্ব শৰ্মাও অকণমান আগতে আহি পিনে গুচি গৈছে যেতিয়া পাঠ পঢ়ি আছিলে তেতিয়া আপোনাৰ হনুমান চালিচা যেতিয়া পঢ়িছিলে তেতিয়া হিমন্ত বিশ্ব শৰ্মা তেখেতেও আহি পিনে হনুমান চালিচা পঢ়িছে অকণমান টাইম আছিলে আৰু আমি অহাৰ আগতেই গুচি গ'লগৈ দেখা নাপালোঁ অকণমান লেট হ'ল আমাৰ আহোঁতে তথাপিও আহি পালে ইয়াতে বহুত ভাল লাগিছে বহুত মানুহ হৈছে তো চ' প্ৰগ্ৰামটো আপোনাৰ 16-17 পৰা আৰম্ভ হৈছে তো আজি 17 হয় আজি লাষ্ট হয় তো লাষ্ট হয় আপোনাৰ যজ্ঞ হৈছিলে বহুত ডাঙৰকৈ ৰাতিপুৱাৰ পৰা হৈছিলে তো আমি দুপৰীয়া গৈ পালোঁ আৰু ৰাতিকৈ আপোনাৰ সাংস্কৃতিক অনুষ্ঠানো আছে বাবাৰ প্ৰসাদ পাই গ'লোঁ লাইনত ৰখিব লগা নহ'ল ইয়াতে তাপা আছে কাৰণে লগৰবোৰে দি দিলে এতিয়া খুলি আছোঁ ভিতৰত কি কি আছে চাওক টানি সোমাই লয় এইটো ভিতৰত সোমাব লাগে আৰামত টানি এবাৰ সোমাই লয় একো নহয় যাব যাব আৰামত যাব ছিঙি যাব নাযায় তো হাজাৰ টান নিচিঙে নিচিঙে অলপ কষ্ট হ'ব সোমাওঁতে টেনশ্যন নাই লাগে সোমাই ল এইটো টান না গৈছে দে গৈছে দে গৈছে দে বাছ আৰু ইয়াতে প্ৰসাদ আছে বুন্দিয়া লাড়ু দিছে বুন্দিয়া লাড়ু এইটো হনুমান বাবাই কি খায় এই খায় না জয় ইয়াতে আৰু এটা সৰু বস্তু আছে এইটো হনুমানৰ গদা চাবা এইটো চ' সোমাই আহোঁতে আমি এণ্ট্ৰেঞ্চত বিশাল হনুমানৰ ষ্টেচু এটা দেখিলোঁ চ' ইয়াতে আপোনালোকে দেখিবলৈ পাব আহোঁতে দেখিছেই চাগে বহুত ডাঙৰকৈ এটা ষ্টেচু আছে পূৰা ব্ৰহ্মপুত্ৰৰ পাৰতে
ধুনীয়াকৈ ৰাখিছে আৰু ষ্টেচুটো বনাই পেলাই ভাল লাগিছে বহুত ডাঙৰ বিশাল হয় হনুমানে সকলোকে আশীৰ্বাদ দি আছে বহি পেলাই চ' ভোগ খাবলৈ আহিলোঁ ভোগৰ কাৰণে ইয়াতে প্লেট ল'ব লাগে প্লেটবিলাক সজাই থোৱা আছে চ' ভোগৰ কাৰণে প্লেট ল'লোঁ সকলোৱে চ' যোৱাকালিৰ পৰা এনেকৈ ভোগ খুৱাই আছে বহুত হাজাৰ হাজাৰ মানুহৰ কাৰণে ইয়াতে আয়োজন কৰা হৈছে ভোগৰ ত' এনেকৈ আপোনালোকে থালি ল'ব লাগে থালিখন ধুই চুই ধুনীয়াকৈ আকৌ খাই বৈ উঠি আকৌ আপোনালোকে ধুই মেলি আকৌ তাতে জমা দিব লাগে ত' আমি তেনেকৈ খালোঁ আৰু আমি নগ'লোঁ মানে মই নগ'লোঁ টপ আৰু মই অলৰেডি ভাত খাই আহিছিলোঁ ঘৰত মাহঁতে একো খোৱা নাছিলে চ' মাহঁতকে ভোগ খাবলৈ দিলোঁ আৰু আমি নাখালোঁ কি নাখা কি খাবি ক কি খাবি ব্ৰহ্মপুত্ৰত লৈ যা পেলাই দিওঁ যিমান পানী খাই থাকা পুৰা বহুত পানী আছে খাব পাৰে পানী খাম এইটো পানী এইটো চ' আমাৰ গজৰাজু উপস্থিত হ'ল আহিছে এতিয়া মূৰ্তিটো চাগে ঘূৰাব গা ধুৱাবলৈ লৈ যাব এতিয়া চ' বাহিৰত সকলোৱে এনেকৈ আগমন হৈছে আৰু ভিতৰৰ ফালৰ পৰা আহি আছে আপোনালোকক দেখাই আছোঁ वो वाला घर है वो वाला गाय आलू का বাবু এতিয়া হ'ল নে আমাৰ খোৱা চোৱা হ'ল খালি নাই এতিয়া যাওঁ আৰু ন ঘৰত চ' আমি আহিছিলোঁ ইয়াতে নৰ্থ গুৱাহাটী মধ্যম খণ্ড ইয়াতে আপোনাৰ হনুমান জয়ন্তী পাতিছিলে বহুত ডাঙৰকৈ পাতিছে 10,000 কোনে এয়া হনুমান চালিচা পঢ়িছে 10,000 মানুহে হনুমান চালিচা পঢ়িছিলে ত' ইয়াতে অকণমান দেৰি টাইম স্পেণ্ড কৰিলোঁ ভাল লাগিছে আহি পেলাই বহুত মানুহ আহিছে মানে লাখৰ ওপৰত মানুহ আহিছে Hi, viewer friend. তাপক মই আজি বাই বাই দিলোঁ আৰু ইমান দিন আমাৰ লগত আছিলে আজি ইয়াতে থ'ব আহিলোঁ আমি ইয়াকো থ'লোঁ আৰু এইপিনে চাব আহিলোঁ প্ৰগ্ৰামবিলাক তো চোৱা যোৱা হ'ল এতিয়া তাপক বাই দিম আৰু বাই দে বহুত দিন আছিলি ভাল লাগিছে আৰু নেক্সট টাইম আহিবি আৰু সোনকালে আহিবি তো আৰু যাম ক'ৰবাত ফুৰিব যাম আৰু ব্লগ বনাম তো নিউ ব্লগ কামিং চুন বুলি কোৱা লগ পাওঁ আপোনালোক সোনকালে মানে জল্দি মানে ভিডিঅ'টো দিম আৰু ব্লগ আৰু বনাম বুলি ভাবিছোঁ টাইমে নাপাওঁ টাইম তেনেকৈ ওলাব লাগিব আৰু মাজে মাজে কেতিয়াবা ব্লগ দিওঁতেও দেৰি হয় তো ফাইনেলি আজি এটা ব্লগ পাব আৰু বাকী যেতিয়া আমি আৰু প্ৰগ্ৰাম বনাওঁ তেতিয়া আৰু ব্লগবিলাক দিবলৈ চেষ্টা কৰিম তো তেতিয়ালৈ ধন্যবাদ গুড বাই টেক কেয়াৰ বাই বাই